পথাৰত এনে নিয়া নহয় নেকি পথাৰ পৰা লৈ আহিলে ৰাতিপুৱা কেইটা বজাত লৈ যোৱা হয় পথাৰলৈ আঠটাত আঠটাৰ পৰা কেইটালৈ ৰখা হয় এতিয়া বৰ্তমান কিবা খুৱাই আছেনে কি খুৱাই আছে মাকৈ চাকৈ পথাৰৰ ঘাঁহটো খুৱাই পথাৰৰ ঘাঁহ খোৱাৰ পিছত চেহেৰা কি ধুনীয়া হৈ আছে চব চেহেৰাটো ধুনীয়া হৈ আছে বাৰু আমি আজি প্ৰথম দেখিছোঁ চেহেৰাটো আমি ভাল দেখিছোঁ মালিকে কোৱা মানে কৈছে চেহেৰাটো কমিছে বুলি কৈছে তো মই হ'লেও চেহেৰাটো ভালে দেখিছোঁ